নমস্কাৰ মলিলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ। কেইজনমান পদ্মিনী কেঁচা পাটৰ কাপোৰ দেখাই দিওঁ। এইযোৰ চাওক বেঙুনীয়া লা, এই বেঙুনীয়াত পিংক আৰু হোৱাইটেৰে ফুল। এইটো আচল ৰেডি টু ৱেৰ আছে, আপুনি কাপোৰযোৰ লৈ পিন্ধিলে হ'ল এইযোৰ কাপোৰ। আৰু ৰংটো বহুত ধুনীয়া, বেঙুনীয়াত পিংক দিয়া কাৰণে কাপোৰযোৰ আৰু ধুনীয়া হৈছে। চাওক তাৰপিছত মেখেলা চিলোৱা আছে, ৰেডি টু ৱেৰ আছে। মেখেলাখন চাওক কিমান হেভিকৈ আছে, একদম ওপৰৰ পৰা ফুলটো এনেকৈ আছে। আহা আহা, এইখন মেখেলা আৰু এইটো ব্লাউজ পিচ, এইটো ব্লাউজ পিচ। এই কাপোৰযোৰ ৰেডি টু ৱেৰ আছে, 4800 দাম। যদি আপোনাক লাগে তেতিয়াহ'লে আপুনি 3613 3999 মোক হোৱাটছআপ কৰিব, কাপোৰযোৰ পাই যাব ৰেডি টু ৱেৰ। তাৰপিছত এযোৰ দেখাই দিওঁ পিংক কালাৰত, এইযোৰ পিংক কালাৰত আহিছে বেবী পিংক, বেবী পিংকত এইযোৰ, এইটো আচল হয়। আৰু এইফালে এইযোৰ হয়, আৰু এইফালে এইখন মেখেলা পদ্মিনী কেঁচা পাট 4500 দাম। এইখন চাওক মেখেলা, এইখন মেখেলা ইয়াৰ পৰা, এইখন মেখেলা হয় আঁঠুৰ ওপৰলৈ ফুল আছে, 4500 দাম। যদি লাগে এইটো মানে ব্লাউজ পিচ আৰু ছাইড পাৰি একেলগে আছে, ইয়াতে হাতত এনেকৈ তিনিটা কাপোৰ থাকিব, বাকীকেইটা আৰু ছাইড পাৰি হয়। কাপোৰ যে চিলালে কিন্তু ধুনীয়া লাগিব, যদি লাগে 4500 আপুনি হোৱাটছআপ কৰিব, ঠিক আছে। তাৰপিছত আৰু এযোৰ ৰেডি টু ৱেৰ দেখাই দিওঁ, নীলা নীলা ফিৰোজা কালাৰেৰে ফুল, চাই লওক। একদম ধুনি চহি গাঁঠি ৰেডি কৰি দিছোঁ। মই ভিডিঅ'টো কৰি আছোঁ ৰ'বা। তাৰপিছত এইযোৰ চাওক, এইখন চাদৰ হয় আৰু এইয়া গোটেই গাতে ফিৰোজা কালাৰেৰে বুটা, বহুত ধুনীয়া কাপোৰ এযোৰ। এইযোৰ কাপোৰ আচলতে অৰ্ডাৰৰ আছিল আৰু তেওঁ ৰেডি কৰিবও দিলে, কিন্তু নল'লে। কিয় নল'লে নাজানো, মানুহৰ কেতিয়াবা হৈ যায়, পইচাৰ অভাৱো হৈ যায়, বা বিশেষ কেতিয়াবা কিছুমান কাৰণ থাকে যাৰ কাৰণে কাপোৰ এযোৰ অৰ্ডাৰ কৰিব কাষ্টমাৰে ল'ব নোৱাৰে। গতিকে এই কাপোৰযোৰ 4800 যদি আপোনাক লাগে তেতিয়াহ'লে আপুনি ল'ব পাৰিব। ব্লাউজত এইকেইটা আছে, এই তিনিটা হাতত দিব, এইটো ডিঙিত ৰাউণ্ড ডিঙি কৰি, ৰাউণ্ড ডিঙিত এই প্ৰতিটো দি ধুনীয়া ডিজাইন এটা কৰি ল'ব। ৰেডি টু ৱেৰত এই কাপোৰযোৰ 4800 এই কাপোৰযোৰ ল'ব পাৰি, ঠিক আছে। এইযোৰ ধুনীয়া কাপোৰ, ৰেডি টু ৱেৰ হৈ গ'ল। তাৰপিছত এযোৰ হোৱাইটৰ, হোৱাইটত ভায়লেট কালাৰটো বহুতেই ভাল পায়, গতিকে এইবাৰ বৈ আনিছোঁ। এইযোৰ কটন কেঁচা পাট হয়, 4500 চাওক। নতুন ফুল এটা কাটিছো দেই, নতুন ফুল এটা, ফুলটো অলপ বেলেগ ধৰণৰ আছে, ভাল লাগিছে। ফুলটো চাই লগাই, ফুলটো মানে অলপ বেলেগ ধৰণৰ, গতিকে কাপোৰযোৰ পিন্ধিলে বহুত ভাল লাগিব। এই কাপোৰযোৰৰ আপুনি যদি এইটো ভায়লেট কালাৰৰ ব্লাউজটো পিন্ধি লয় তেতিয়া মজা লাগিব, তোমাৰ হেৰিৰ লগত মিলি আছে কাপোৰৰ লগত। এইখিনি দেখিছোঁ কিয় চাগে, কিবা এনেই এইখিনি আহিছোঁ চাগে, অকণমান নহয় বহুতখিনি আছে, গল চল ওলাই গ'ল এইকেইদিনতে। 4500 এইযোৰৰ দেই। আৰু এযোৰ আনিছোঁ স্কাই ব্লু, এইযোৰ কালাৰটো বহুত যোৰ, একদম মজা লাগিছে না, একদম মানে ঠাণ্ডা, মানে ঠাণ্ডা এই গৰমত পিন্ধি বহুত কমফৰ্টেবল কাপোৰযোৰ, কটন কেঁচা পাটৰ কাপোৰ হয়, বহুত ধুনীয়া কাপোৰ এযোৰ। আৰু সেইটোৱে ক'লোঁ চাদৰখন, এইখন এইযোৰ পিন্ধিলে মানে বহুত ভাল পাব আৰু, সেইটোৱে ক'লোঁ। মেখেলাখন দেখাই দিওঁ, মেখেলাৰ ইমানখিনি ফুল আছে, আৰু ইয়াৰ লগত একেলগে এইখন হ'ল মেখেলা, হা এইখন মেখেলা, ইয়াৰ ছাইড পাৰি এইকেইটা, ছাইড পাৰি আৰু ব্লাউজ পিচ একেলগে আছে, ব্লাউজ
মাজত এই তিনিটা কাপোৰ থাকিব। এই কাপোৰযোৰ পিন্ধি কিন্তু আপুনি মানে এনেকুৱা ভাল পাব, ক'ব লাগিব বোলে হয় কাপোৰযোৰ লৈছোঁ আৰু নীলা হেঁতুকুৰা, হয় নে নহয়? একদম ধুনীয়া কাপোৰ এযোৰ। ভাল লাগিছে নে? এইযোৰ চাওক, বগা বগাত আপোনাৰ ৰঙা আৰু এইটো চিলভাৰ কালাৰেৰে ফুল আছে কাপোৰযোৰ। চাদৰখন এই কাপোৰযোৰ বহুত ধুনীয়া লাগিছে লাগিছে। আৰু এইটো ব্লাউজ পিচ, ইয়াত ৰঙা কাপোৰ পিন্ধিলেও আপোনাৰ বহুত ধুনীয়া লাগিব। ৰঙা ব্লাউজৰ লগত ব্লাউজৰ মেখেলাখন চাওক, উজ্জ্বলি উঠিব। অঁ মেখেলাখনৰ ফুল ইমানখিনি আছে, ইমানখিনি ফুল আছে। চাইড পাৰিটো এইটো চাওক, চাইড পাৰিটো বহুত ধুনীয়া কাপোৰযোৰ, বহুত ভাল লগা। আৰু মোৰ দোকানত এতিয়া আমাৰ ধুনীয়া ধুনীয়া ছোৱালী কেইজনীমান আহিছে, এয়া চব ধুনীয়া ধুনীয়া ছোৱালী, গতিকে ভাল লাগিল লগ পাই সবকে। গতিকে এতিয়া এহেঁতৰ লগত কথা পাতোঁ, ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ।